ককাইদেউ এতিয়াও চাগে আপোনাৰ মনত পৰে ন সেই আপুনি সৰুতে আপুনি পথাৰৰ মাজে মাজে ঘূৰি ফুৰোতে আলিয়েদি গৈ থাকোঁতে কোনোবা এজন বিহুৱাই যে মনৰ হেঁপাহে বিহু এফাকি গাই থাকে কোনোবা এজনে যে চোতালতে ঢোলটো টঙনিয়াই থাকে তাতে ঢোলৰ এটা চেও আহে হয় তো গতিকে সেই তাহানি সেই গাঁৱৰ সেই যি তাহানি সেই দিনৰ সেই যে কথাখিনি তুমি যে ক'লা যে আমাক বিহুৱে যে টানি নিছিল য'ত ঢোলৰ মাতটো বাজিছিল য'ত কোনোবাই যদি বিহু এটা ক'ৰবাত সাফলৰ মূৰতো যদি চিঞৰিছিল সেই চিঞৰটো আমাৰো মাৰিবলৈ মন গৈছিল আৰু তাতে কোনো ধৰণৰ বিহুৰ প্ৰতিহে প্ৰেম আছিল কিন্তু সেইখিনি সময়ত কোনো এগৰাকী গাভৰুৰ প্ৰতি বা কোনো এগৰাকী মহিলাৰ প্ৰতি আমাৰ সেই আকৰ্ষণটো নাছিল আমাৰ তাৰমানে সেই বস্তুটো তেতিয়াৰ কোনো মানে দায়হীনভাৱে যে আমাৰ কোনো ধৰণৰ যি বিহুৱে নেগাওঁ কিয় আমি নিজক আনন্দৰ লভিবৰ কাৰণে নিজৰ স্বতঃস্ফূৰ্ত যি ভাৱ সেই প্ৰকাশ কৰিবৰ কাৰণেহে আমি বিহুটো আমি গাইছিলোঁ বা চিঞৰিছিলোঁ কিন্তু তাৰ পিছলৈ যেতিয়া আমি যেতিয়া ডাঙৰ হৈ আহিলোঁ যেতিয়া কলেজলৈ গ'লোঁ তেতিয়া কিন্তু বিহু গোৱা অৰ্থটো অলপ বেলেগ হ'ল ধুনীয়া এজনী যেতিয়া ছোৱালী গৈছে আমাৰ সন্মুখৰ মাজেদি আমি হয়তো জোকাইছিলোঁ বিহু গাতে এইফালে চাবনে জানৈ জান সেইফালে চাবনে জানৈ জান তাৰমানে প্ৰত্যেকটো পটভূমি বেলেগ শৈশৱৰ পটভূমিটো আমি মনৰ আনন্দত আমি বিহুটোক গাইছিলোঁ এটা আমি সাধাৰণতে অকল আনন্দৰ কাৰণে গাইছিলোঁ কিন্তু যেতিয়া আমি অকণমান ডাঙৰ হৈ আহিলোঁ তাত কিন্তু আনন্দৰ জড়িত নাই তাত কিন্তু অলপ সৰুকৈ হ'লেও আমি কোনো অকণ ছিংগাৰ ৰসৰ হয়তো অলপ জড়িত থাকিব যদিও বিহুটোক আমি ৰসৰ মাজলৈ নিনিওঁ তথাপিও কিন্তু বিহুটোত ছিংগৰ ৰসেই পয়োভৰ হৈ আছে